নিবনুৱা যুৱক যুৱতীসকলৰ বাবে এটা বিশেষ খবৰ। চাকৰি প্ৰাৰ্থীসকলৰ বাবে এছ এছ চি চি জি এল অহা কাইলৈ লাষ্ট ডেট। আজি এই আপডেট কৰক, ৰেজিষ্ট্ৰেশ্যন কৰি আজি এপ্লাই কৰক, নহ'লে আপোনালোকৰ কাইলৈ লাষ্ট ডেট। কাইলৈ ভিতৰত 12 বজাৰ আগত শেষ কৰিব লাগিব। এইটো এটা ওলাই আছিলে এছ এছ চি চি জি এলৰ ফালৰ পৰা। এইটো মই তোমাক দেখুৱাই দিছোঁ, এছ এছ চি ৰিক্ৰুইটমেণ্ট 2023 কম্বাইণ্ড হায়াৰ ছেকেণ্ডেৰী লেভেল এক্সামিনেশ্যন। হায়াৰ ছেকেণ্ডেৰী পাছ কৰা ছাত্ৰ ছাত্ৰীবিলাকে, যুৱক যুৱতীবিলাকে এইটোত কৰিবলৈ পাৰিব। আজি লাষ্ট ডেট আছিলে 4/1/2023। ষ্টাফ ছিলেকশ্যনটো তোমালোকে জানাই কি কি আছে, ষ্টাফ ছিলেকশ্যন কমিশ্যনাৰত কেনেকৈ হয়, এইটো হায়াৰ ছেকেণ্ডেৰীবিলাকৰ কাৰণে আছিলে বস্তু। ২২ নেম অফ দ্য পোষ্ট লাৱাৰ ডিভিজন ক্লিক এল ডি চি জুনিয়ৰ এচিষ্টেণ্ট। তাৰপৰা ডাটা এণ্ট্ৰি অপাৰেটৰ আছে, এটা ডাটা এণ্ট্ৰি অপাৰেটৰ গ্ৰেড এ পোষ্টটো ভালেখিনি আছিলে পোষ্ট, 4,500 পোষ্ট আছিলে, তাতে চাব পাৰিবা তোমালোকে। ভাল ভালে আছিলে তোমালোকৰ এইটো দৰমহা পাতিবিলাক, কিন্তু সময়টো নাই, আজি হৈ গ'ল, অহা কাইলৈ ভিতৰত এয়া তোমালোকে কৰি লোৱা। এক্সটো দিছে তোমালোকৰ 18 বছৰৰ পৰা 27 বছৰৰ ভিতৰত হ'ব লাগিব, 1/1/2022 ভিতৰলৈকে 27 বছৰ কমপ্লিট কৰাৰ হ'ব লাগিব, আৰু তেওঁলোকৰ জন্ম হ'ব লাগিব 2/1/1995 তাৰপৰা কৰা আজি লগাই আৰু ভালকৈ দিয়া আছে। এক্স ৰিলেশ্যনশ্বিপৰ ক্ষেত্ৰত তোমালোকে এছ টি এছ চিৰ কাৰণে 5 বছৰ ৰেহাই দিয়া থাকে সকলোতে, সেইটো জানাই তোমালোকে। অ' বি চি 3 বছৰ আছে, পি ডব্লিউ হেণ্ডিকেটৰ বাবে 10 বছৰ, পি ডব্লিউ হেণ্ডিকেট অ' বি চিৰ বাবে 13 বছৰ, পি ডব্লিউ হেণ্ডিকেট এছ চি এছ টিৰ বাবে 15 বছৰ আছে। এডুকেশ্যন কোৱালিফিকেশ্যন আছে, কেণ্ডিডেট মাষ্ট হেভ পাছ 12 হাই ছেকেণ্ডেৰী পাছ দিয়া আছে, ইকুইভেলেণ্ট এক্সামিনেশ্যন পাছ, বৰ্তমান ইউনিভাৰ্চিটি যিকোনো এখন বৰ্ডৰ পৰা পাছ কৰিলেও হ'ব। তাৰ এপ্লিকেশ্যন ফিজবিলাক আছিলে তোমাৰ এছ এছ চি এছ চি অ'মেন, সেইবিলাকৰ কাৰণে পে'মেণ্ট কৰিব নালাগে। তাৰ পৰিৱৰ্তে আনৰিজাৰ্ভ কেটেগৰি জেনেৰেল আৰু অ' বি চিবিলাকে 100 টকা পে' কৰিব লাগিব। পে'মেণ্টটো তোমালোকে ভীম ইউ পি আই নেট বেংকিং আদিৰ দ্বাৰা কৰিব পাৰিবা, ডেবিট কাৰ্ডৰ পৰা, যিকোনো মাষ্টাৰ এই স্মাৰ্ট কাৰ্ডৰ পৰা কৰিব পাৰে। এইটো বন্ধুসকলে সময়টো নাই, আজি পাৰিলে কৰি দিয়ক, পিছত আপোনালোকে পস্তাব। কিন্তু বৰাই নিদিব নিচিনাও লাগিছে, দিব নিচিনাও লাগিছে, এইটো ক'বলৈ এতিয়া পৰা নাই। সেইটো আপোনালোকে যিমান পাৰে সিমান আজি কৰিবলৈ চেষ্টা কৰক। ধন্যবাদ ভিডিঅ'টো চোৱাৰ বাবে, আৰু কেতিয়াবা টাইমটো এক্সটেণ্ড কৰি দিয়ে তেতিয়াহ'লে মই তোমালোকক জনাই দিম। কিন্তু এক্সটেণ্ড কৰিব বুলি তোমালোকে বাট চাই নাথাকিবা, এইটো অতিকৈ আজি কৰি শেষ কৰিবলৈ চেষ্টা কৰা। ধন্যবাদ ভিডিঅ' চোৱাৰ বাবে, আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা আৰু বেলেগক শ্বেয়াৰো কৰি দিবা ভিডিঅ'টো পাবলৈ অতি শীঘ্ৰে। ধন্যবাদ।